এনিটাইম 24-hour বাতৰিৰ প্ৰভাৱ। বাতৰি প্ৰকাশৰ পাছতেই গা লৰিল বিভাগীয় কৰ্তৃপক্ষৰ। মেৰামতি আৰম্ভ কৰিলে নিমতলী দলঙৰ। খাৰুপেটীয়াৰ নিমতলী দলঙৰ জৰাজীৰ্ণ অৱস্থাৰ বাতৰি এনিটাইম 24-hour প্ৰকাশৰ পাছতেই গা লৰিল বিভাগীয় কৰ্তৃপক্ষৰ। খাৰুপেটীয়া নিমতলী দলঙৰ জৰাজীৰ্ণ অৱস্থাৰ বাতৰি এনিটাইম 24-hour প্ৰকাশৰ পাছতেই আজি গা লৰিল বিভাগীয় কৰ্তৃপক্ষৰ। ভাঙি যোৱা দলংখন বাহিৰে মেৰামতি কৰাৰ পাছত চলাচল কৰাত এক শংকাৰ সৃষ্টি হৈছিল পথচাৰীৰ মাজত। কালিৰ দিনটোত এনিটাইম 24-hour বাতৰি সম্প্ৰচাৰ কৰা হৈছিল। অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ দৰং জিলাৰ সভাপতি মফিদুল ইছলামে বিভাগীয় কৰ্তৃপক্ষক অচিৰেই দলংখন পুনৰ মেৰামতি কৰিবলৈ দাবী জনোৱাৰ পাছতেই আজি পুনৰ নিৰ্মাণৰ কাম আৰম্ভ হ'ল। দলংখনৰ মাজত সৃষ্টি হোৱা পুখুৰী সদৃশ গাঁতবিলাক এতিয়ালৈকে পূৰ কৰা হোৱা নাই। অচিৰেই দলংখনৰ মাজত থকা গাঁতসমূহ পূৰ কৰাৰ সমান্তৰালভাৱে 15 নং ৰাষ্ট্ৰীয় ঘাইপথত বেছিমাৰী দলগাঁও খাৰুপেটীয়ালৈ থকা গাঁতবোৰ পূৰ কৰিবলৈ দাবী জনাইছে স্থানীয় লোকে। তীব্রগতি বলে কব নারি গোটেই 15 নং রাষ্ট্রীয় ঘাইপথ গোটেখিন বেয়া হয়ে আছে, ডাঙর ডাঙর গাঁত হয়ে আছে। পরহিল যখন নিউজ হয়েছিল তার উপর ভিত্তি করে হয়তো বা দলংখনে ঠিক করব আছে, কিন্তু আমি দেখা পাই আছো বেছিমারিপর আরম্ভ করে ধূলালেকে মঙ্গলদৈলকে যখন রাস্তার মাজ যেখানে গাঁত এতালেক আছেই। আসলতে কথা হল কি, নিউজের উপরতে কামখিন চলব নাকি? নিউজ করার পিছতহে কুম্ভকর্ণ নির্ধারণ হব নাকি? বিভাগীয় মানুষের দায়িত্ব নাই নেকি? কর্মচারী নিয়োগ করা হওয়া নাই নেকি? হ্যাঁ, আমি জানা মতে ন্যাশনেল হাইওয়ের প্রত্যেকটা এরিয়া হিসাবে এজন এজন করে মহরী নিয়োগ করা আছে। মহরী সকলে আসলতে দায়িত্ব পালন করেছে নেকি? এইটহে ডাঙর কথা। ইমান ব্যস্ত বহুলপূর্ণ ঠাই এডোখর নিমতলি ব্রিজ, সচরাচর এক্সিডেন্ট হয়, কিন্তু ইয়াতে যে বাহর দেউরা দিয়ে দলংখন নিরাপত্তা দিছে এই এক দুঃখ লগাজনক কথা আছিল। তথাপিও আমি কামখিনি করার কারণে ধন্যবাদ দিছো, কিন্তু ধন্যবাদ দিয়ার পিছতো ধরক কামখিনি যাতে খুব সুন্দরভাবে বাকি কামখিনি যাতে করে তার কারণে আমি অনুরোধ জানাইছো। নিউজ ডেস্ক এনিটাইম 24। গরমের দিন আপনারও চুলিকুচাই হোক বা স্কিনখনেই হোক যতন লওয়া প্রয়োজনীয় নহয় জানো, লগতে হাত ভরির যতনও খুবই প্রয়োজনীয়। পিছে সমস্যার কথা কবলৈ গলে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিস, য'ত থাকিব স্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। এই মাহে আউট ষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেরি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজিয়ে ভিজিট কৰক গুৱাহাটী মহানগৰী সুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ, 5th floor অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিচ, জিএছ ৰোড, গুৱাহাটী।